তার মানে ফাঁকি। নহয় জিত, স্পষ্ট হৈ থকা কথা এটা কাহিনী বনাই নুশুনাবা। কি বুলি ভাবিছা মোক? মই সৰু লৰা, মোক ফাঁকি মাৰি তুমি ভুল বুজিছা জিত। আৰু মোক বুজাবলৈ চেষ্টা নকৰিবা স্মৃতি, বুৰ্বক বুলি ভাবিছা মোক। জিত শুনাচোন, কি হ'ল? কৈ আছো ৰ, তুমি ভুল বুজিছা জিত। কি বাৰে বাৰে ভুল বুজাৰ কথা কৈ আছা স্মৃতি? প্ৰীতম দাই ভাত নিবলৈ আহিছিল, প্ৰব্লেম চল্ভ। তাৰ পিছত ইমান ফাঁকি মৰাৰ কি প্ৰয়োজন আছিল কোৱাচোন তুমি? এই বেছি চালাকি দেখাব যোৱাৰ প্ৰব্লেমৰ কাৰণে তোমালোকৰ সুৰজিত, তোমাক কোনেও ফাঁকি কথা কোৱা নাই বা বুৰ্বক বনাবলৈ চেষ্টাও কৰা নাই। তেওঁ আহিছিল স্মৃতিৰ দৰে, মই ভাবিছিলোঁ যে তেওঁ মোক নিবলৈ আহিছিল, কিন্তু কথা পতাৰ পিছতহে আচল কথাটো গম পালোঁ যে তেওঁ মোক নিবলৈ অহা নাছিল। যদি মই ইয়াত থকাৰ কাৰণে তোমাৰ কিবা অসুবিধা হৈছে তেতিয়াহ'লে মই তোমাক এটা কথা কওঁ, শুনা। সমস্যা অকল মোৰ জীৱনলৈ অহা নাই, সমস্যা সকলোৰে জীৱনলৈ আহে আৰু আহিয়ে থাকিব। গতিকে কথাবোৰ চিন্তা কৰি ক'লে অলপ ভাল হয়। একো নুসুধিলে যে দাদা দেখোন ওলাই গ'ল। মোৰ সুধিব লগা একো নাই। তেনেহ'লে দাদা বৌ ওচৰলৈ কিয় গৈছে? অ' আপোনাক সুধিনো কি লাভ, আপুনিনো কেনেকে জানিব? কিছুমান কথা সুধি থকা একো দৰকাৰ নাই, মানুহৰ মুখ দেখিলেই গম পোৱা যায়। তাৰমানে দাদাই বৌৰ লগত কাজিয়া কৰিবলৈ গৈছিল নেকি? তোক মানে ইয়াৰ পৰা যাচোন, মোক অকণমান অকলে থাকিবলৈ দে, মই কিবা এটা চিন্তা কৰোঁ। হেল্ল', তুমি মোক লগ কৰাৰ কথা কৈছিলা নহয়, আজিয়ে আহিব পাৰা। হয়, বৰ বেছি দেৰি কৰি নাথাকিবা, যিমান পাৰা সোনকালে আহা। নাই নাই, মই অলপ পিছতে গৈ পাম। ঠিক আছে, থৈছোঁ। ঠিক আছে, ৰাখিছোঁ। কোন অনুজ? নাই, মানুহ এজন, তুমি চিনি নাপাবা। ব'লা। অ' বৰ্মনদা, চাওকচোন প্লিজ। মই পিছত চাম বুলি কৈছোঁ নহয়। মই পিছত দেখুৱাই থাকিব নোৱাৰো, এতিয়াই চাওক না। খুব ইণ্টাৰেষ্টিং বস্তু নেকি কাবেৰী? ইণ্টাৰেষ্টিং নহয় আৰু। তেনেহ'লে মোক কিয় ডিষ্টাৰ্ব দি আছা? কেতিয়াবা কাবেৰী কথাবিলাক একেবাৰে বুজি নাপাওঁ। সেইফালৰ পৰা চাবলৈ গ'লে সুৰজিতে নতুন নিয়মবিলাক উলিয়াই ভালেই কৰিছে। আপুনি যে কিছুমান কথা বুজিয়ে নাপায়। কিয়? মই মানুহ নহয় নেকি? হলেও কথা এটা কওঁতে চাই চিতি ক'ব লাগে। কিনো কৈছো, সুৰজিতে নিয়মবিলাক উলিয়াই ভালেই কৰিছে বুলিয়ে কৈছো। তাৰমানে মোৰ চাকৰিটো যাব লাগে, তাকেই কৈছে। তোমাৰ আকৌ চাকৰি কিয় যাব? তুমিহে ইমানবোৰ নিয়ম মানি চলি চাকৰি কৰিব নোৱাৰো বুলি কৈছা? নোৱাৰো, সদায় সদায় নতুনটো নিয়ম উলিয়াই থাকিব, আমি কি মানি যাম? মোৰ দ্বাৰা এইবোৰ নহব দেই। কিন্তু নিয়ম নাথাকিলে দেখোন চবে নিজৰ মতে চলা যাব। ইমানবোৰ নিয়ম থকাৰ পাছতো যেতিয়া কুকাৰ